লক্ষদ্বীপৰ পৰা কাজিৰঙালৈ পৰ্যটনৰ নতুন জোৱাৰ মোদীৰ নেতৃত্বত। মোদীৰ ভ্ৰমণে শিখৰলৈ নিব কাজিৰঙাৰ পৰ্যটনক। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙালৈ সোঁত বব পৰ্যটকৰ। প্ৰধানমন্ত্ৰী মোদী যলৈকৈ যায় তাতেই সূচনা কৰি আহে এক নতুন অধ্যায়ৰ। আৰৱ বিশ্বত সৰ্ববৃহৎ হিন্দু মন্দিৰ স্থাপনৰ পৰা শেহতীয়াকৈ লক্ষাদ্বীপক বিশ্ব পৰ্যটন ক্ষেত্ৰলৈ উন্নীত কৰি তোলালৈকে মোদীৰ যাদুৱে সকলোকে চমকিত কৰি তোলে। কিন্তু প্ৰধানমন্ত্ৰী মোদীয়ে এদিন লক্ষাদ্বীপলৈ যোৱাৰ পিছৰে পৰা একালত প্ৰায় পৰিত্যক্ত দ্বীপটো সমগ্ৰ বিশ্বৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিছে। মালদ্বীপ এৰি পৰ্যটক থাপলি মেলিছে লক্ষাদ্বীপলৈ। একেই চমৎকাৰ হ'ব কাজিৰঙাটো। ইতিমধ্যে বিশ্বৰ পৰ্যটন মানচিত্ৰত সুকীয়া আসন দখল কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে। কাজিৰঙাৰ এশিঙীয়া গড় পৃথিৱী বিখ্যাত। বিগত কেইবছৰমানত উদ্যানখনত কমিছে চোৰাং চিকাৰীৰ দৌৰাত্ম্য, উন্নত হৈছে উদ্যানখনৰ আন্তঃগাঁথনি। ইয়াৰ মাজতে 2023 বৰ্ষত সৰ্বাধিক সংখ্যক পৰ্যটকৰ আগমনে সৰ্বকালৰ অভিলেখো ৰচিছে কাজিৰঙাত। কিন্তু আশা কৰা হৈছে মোদীৰ ভ্ৰমণৰ পিছতেই এই অভিলেখো ভংগ হ'ব, পৰ্যটকে গঢ়িব নতুন অভিলেখ। ইতিমধ্যে পৰ্যটকৰ বাবে কাজিৰঙাত নিৰ্মাণ হৈ আছে তাজ গ্ৰুপৰ পঞ্চতাৰকাযুক্ত অত্যাধুনিক হোটেল। আন কেইবাখনো বিশ্বমানৰ হোটেল গঢ় লৈ উঠিছে কাজিৰঙাত। জীপ চাফাৰী আৰু হাতী চাফাৰীৰ ব্যৱস্থাও উন্নত কৰা হৈছে। টিকট ব্যৱস্থা অনলাইন কৰা হৈছে। সুৰক্ষা আৰু নিৰাপত্তাৰ ব্যৱস্থাও পূৰ্বৰ তুলনাত যথেষ্ট শক্তিশালী আৰু উন্নত কৰা হৈছে। সুপ্ৰশিক্ষিত আৰু শিক্ষিত বহু যুৱকক গাইড ৰূপে দায়িত্ব দিয়া হৈছে। এনেবোৰ কাৰণতে 2023 চনত অভিলেখ সংখ্যক পৰ্যটকে ভ্ৰমণ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ পিছতে প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণে ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰ্যটনৰ বিকাশত এক নতুন মাত্ৰা সংযোজন কৰিব। উল্লেখ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে ছ'চিয়েল মিডিয়াত সৰ্বাধিক সংখ্যক ফলোৱাৰ্ছ থকা বিশ্ব নেতা। বিশ্বৰ যিকোনো ৰাজনৈতিক নেতাৰ ভিতৰতে সৰ্বাধিক অনুৰাগী আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এক্সত মোদীৰ ফলোৱাৰ্ছ আছে 9,60,00,000। ফেচবুকত মোদীৰ ফলোৱাৰ্ছ আছে প্ৰায় 4,90,00,000। ইনষ্টাগ্ৰামত মোদীৰ ফলোৱাৰ্ছ আছে প্ৰায় 8,75,00,000। মোদীৰ ইউটিউব চেনেলৰ ফলোৱাৰ্ছ 2,00,000ৰো অধিক। মোদীৰ হোৱাটছএপ চেনেলৰ ফলোৱাৰ্ছ 1,26,00,000। এক্সত প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ফলোৱাৰ্ছ প্ৰায় 5,60,00,000। এইবাবেই মোদীৰ আগমন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে হ'ব পাৰে এক আশীৰ্বাদস্বৰূপ। শেহতীয়াকৈ মোদী চৰকাৰে পৰ্যটনৰ বিকাশৰ বাবে গ্ৰহণ কৰিছে চলো ইণ্ডিয়া আৰু ৱেট ইন ইণ্ডিয়া মিছন। হয়তো আগন্তুক দিনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক লৈ গঢ়ি উঠিব বিশ্বমানৰ ৱেডিং ডেষ্টিনেশ্যন। সেয়েহে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে নিশ্চিতকৈ কাজিৰঙাৰ পৰ্যটনক এক নতুন মাত্ৰা দিব বুলি আশা কৰিছে সকলোৱে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।